নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অমৃত বৃক্ষ আন্দোলনত যদি আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিছে তেতিয়াহ'লে আপুনি এখন প্লেজ চাৰ্টিফিকেট লাভ কৰিব পাৰে, যিখনক প্ৰতিজ্ঞা প্ৰমাণপত্ৰ বুলি কোৱা হয়। এই প্ৰতিজ্ঞা প্ৰমাণপত্ৰখন আপুনি কেনেকৈ লাভ কৰিব আৰু এই প্ৰতিজ্ঞা প্ৰমাণপত্ৰখন লাভ কৰিলে আপোনাৰ কি সুবিধা হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে অসম চৰকাৰে এক বৃহৎ পৰিসৰত 17 ছেপ্টেম্বৰত আমাৰ অসমত গছপুলি ৰোপণৰ এক অভিযান আৰম্ভ কৰিছে। এই 1 কোটি গছপুলি ৰোপণৰ যি অভিযান, এই অভিযানত ইতিমধ্যে যথেষ্ট সংখ্যক ৰেজিষ্ট্ৰেশ্যন হৈছে আৰু এই ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছতেই আপোনালোকে লগ ইন যদি কৰে তেতিয়াহ'লে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ বাবে এখন চাৰ্টিফিকেট পাব। তাৰ লগতে আৰু এটা নতুন অপশ্যন এতিয়া আহিছে, সেইটো হ'ল প্লেচ চাৰ্টিফিকেট। অৰ্থাৎ আপুনি যদি ইতিমধ্যে লগ ইন কৰিছে তেতিয়াহ'লে আপুনি প্লেচ চাৰ্টিফিকেটখনো উলিয়াই ল'ব পাৰিব। এতিয়া এই প্লেচ চাৰ্টিফিকেটখন কেনেকুৱা হ'ব চাওক, মই এখন ইতিমধ্যে ডাউনলোড কৰিছোঁ, এখন মোৰ হয়। এনেকৈ আহিব আপোনালোকৰ বাবে এখন চাৰ্টিফিকেট। যদি আপোনালোকে এই চাৰ্টিফিকেটখন ল'ব খোজে তেতিয়াহ'লে আপোনালোকে গুগলত aba.assam.gov.in বুলি চাৰ্চ কৰক আৰু চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ এইটো পেজ আহিব। ইয়াত অমৃত বৃক্ষ আন্দোলন দেখিছে আপোনালোকে, এনেকৈ লিখা থাকিব। এই 3টা ডটত আপোনালোকে ক্লিক কৰক। 3টা ডটত ক্লিক কৰিলে আপোনালোকৰ হোম, ষ্টেটিষ্টিক্স, ভিডিঅ'জ, টেক প্লেচ, আইডেণ্টিফাইড স্পেচিছ এণ্ড লগ ইন, এইকেইটা অপশ্যন আহিব। ইয়াৰ ভিতৰত এইবাৰ যিহেতু আপুনি টেক প্লেজত আপোনালোকে ক্লিক কৰিব লাগিব, কাৰণ আপোনালোকে টেক প্লেজ মানে আপুনি শপত গ্ৰহণ কৰিছে বা প্ৰতিজ্ঞা আপুনি ইতিমধ্যে লৈছে। সেই প্ৰতিজ্ঞা লোৱাৰ বাবদ আপোনাক এখন চাৰ্টিফিকেট দিব। আপোনালোকে টেক প্লেজত ক্লিক কৰাৰ পাছত এইটো পেজ পাব। ইয়াত এইখিনি কথা লিখা আছে চাওক, লেট আছ টেক এ অথ টু ছেভ আৱাৰ এনভাইৰনমেণ্ট। আমাৰ পৰিৱেশ ৰক্ষা কৰিবৰ বাবে আমি এটা শপত লওঁ। শপতটো চাওক, আই প্লেজ টু প্লেণ্ট ছিডিংছ অন দ্য অকেজন অফ অমৃত বৃক্ষ আন্দোলন 2023 এণ্ড টু প্ৰটেক্ট দিছ ছিডিংছ টিল দেয়াৰ মেচিউৰিটি। প্ৰথম যিটো শপত বা প্ৰথম যিটো প্ৰতিজ্ঞা সেইটো হ'ল যে আমি অমৃত বৃক্ষ আন্দোলনৰ এই অকেজনত যিটো গছপুলি ৰোপণ কৰিম, সেই গছপুলিটো ডাঙৰ হোৱালৈকে আমি সেই গছপুলিটো চোৱা চিতা কৰিম, মানে সংৰক্ষণ কৰিম। নেক্সট হ'ল, আই অলছ' টেক এ প্লেচ ফৰ প্ৰটেকশ্যন অফ ফৰেষ্ট এণ্ড কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ। মই পুনৰবাৰ প্ৰতিজ্ঞা কৰোঁ যে মই বন সংৰক্ষণ আৰু বন্যজন্তু সুৰক্ষা প্ৰদানৰ ক্ষেত্ৰত কাম কৰিম। নেক্সট আহিলে, আই ফাৰ্ডাৰ প্লেজ টু ছিকিউৰ এ ছাষ্টেইনেবল ফিউচাৰ ফৰ দ্য কামিং জেনেৰেশ্যন বাই ফ'ল'য়িং দ্য প্ৰিন্সিপল অফ মিছন লাইফ। অৰ্থাৎ মই পুনৰ এই জীৱন অভিযান নীতিৰ দ্বাৰা প্ৰতিজ্ঞা কৰোঁ যে ভৱিষ্যতৰ প্ৰজন্মৰ বাবে এক বহনক্ষম ভৱিষ্যত সংৰক্ষণ কৰাৰ ক্ষেত্ৰত মই কাম কৰিম। এইখিনিয়ে হ'ল প্ৰতিজ্ঞা। এই প্ৰতিজ্ঞাখিনি আপোনালোকে পঢ়াৰ পাছত নেক্সট ষ্টেপত আপোনালোকে এখন ফৰ্ম পাব। ফৰ্মখনত থাকিব ফুল নেম, আপুনি আপোনাৰ নামটো ফিল আপ কৰক। নেক্সট আহিলে জেণ্ডাৰ, নেক্সট ডেট অফ বাৰ্থ, নেক্সট আহিলে মোবাইল নাম্বাৰ, নেক্সট আহিলে পিনক'ড, নেক্সট আহিলে ডিষ্ট্ৰিক্ট। এইকেইটা আপোনালোকে ফিল আপ কৰাৰ পাছত টেক প্লেচ বুলি আহিব। টেক প্লেচত আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ পাছত আপোনালোকৰ এইটো পেজ ওলাব, প্লেচ টেকিং ছাকচেছফুল, মানে আপোনাৰ প্ৰতিজ্ঞা আপুনি সফলতাৰে গ্ৰহণ কৰিলে। এতিয়া আপোনালোকৰ ID নাম্বাৰ এনেকৈ আহিব, ID নাম্বাৰ আহিব আৰু আপোনালোকক থেংক ইউ দিব। নেক্সট আহিব ডাউনলোড চাৰ্টিফিকেট। এই ডাউনলোড চাৰ্টিফিকেটত আপোনালোকে ক্লিক কৰক আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ চাৰ্টিফিকেটখন ডাউনলোড হ'ব। আপোনালোক সকলোৰে মনলৈ হয়তো এটা প্ৰশ্ন আহিব যে এই প্লেচ চাৰ্টিফিকেটখন লৈ আমি কি কৰিম। প্লেচ চাৰ্টিফিকেটখন লৈ আমি কি কৰিম, অৰ্থাৎ এই প্ৰতিজ্ঞা পত্ৰখন লৈ আমি কি কৰিম, সেইটোতকৈও ডাঙৰ কথা যে এই প্ৰতিজ্ঞাটো আমি গ্ৰহণ কৰাৰ পাছত ই আমাক বন সংৰক্ষণ, বন্য জীৱ জন্তু সংৰক্ষণ আদিৰ ক্ষেত্ৰত দায়বদ্ধ কৰি তুলিব আৰু যি দায়বদ্ধতাই আমাৰ ভৱিষ্যত প্ৰজন্মক এক অবিৰত বহনক্ষম উন্নয়ন লাভ কৰাত সহায় কৰিব। গতিকে আহক আমি সকলোৱে এই প্ৰতিজ্ঞা গ্ৰহণ কৰি এই চাৰ্টিফিকেটখন উলিয়াই লওঁ। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে প্ৰতিজ্ঞা প্ৰমাণপত্ৰ কেনেকৈ উলিয়াব সেই সম্পৰ্কত আলোচনা কৰিছোঁ। যদি আপোনালোকে এই চাৰ্টিফিকেটখন উলিয়াইছে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।